নমস্কাৰ সানি টেকনোলজি ইউটিউব চেনেলৰ দৰ্শকসকলক মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো ৰাতিপুৱাৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে যুগুতৰ হৈছে গুটেকেইটা খবৰে আপোনালোকৰ বাবে বহুত গুৰুত্বপূৰ্ণ গতিকে আপোনালোকে ভিডিঅটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক প্ৰথমটো খবৰে হৈছে আহি গ'ল নতুন নিয়ম বাইক আৰোহে ভৰিব নালাগে ফাইন এতিয়াৰে পৰা বাইক আৰোহে ভৰিব নালাগে ফাইন যাৱতীয় নথি নাথাকিলে ফাইন ভৰিব নালাগে বাইক আৰোহে হেলমেট নিপিন্ধিলেহে আৰক্ষীয়ে বাইক আৰোহীৰ পৰা ল'ব পাৰিব ফাইন হেলমেট নিপিন্ধিলেহে আৰক্ষীয়ে বাইক আৰোহীৰ পৰা ল'ব পাৰিব হেনো ফাইন যাৱতীয় নথি নাথাকিলে আৰক্ষীয়ে দিব জাননী কেবিনেট বৈঠকৰ অন্তত হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা শীঘ্ৰেই এই সন্দৰ্ভত জাৰি কৰা হ'ব নতুন এছ অ' পি অটো ৰিক্সা ৰিক্সা ই ৰিক্সাৰ ক্ষেত্ৰতো আহি গ'ল নতুন নিয়ম এটা অপৰাধ চাৰিবাৰ কৰাৰ পিছতহে বিহা হ'ব জৰিমনা ড্ৰিংক এণ্ড ড্ৰাইভত নাথাকে ফাইন লোৱা হ'ব আইনী ব্যৱস্থা এতিয়াৰে পৰা বাইক আৰোহীয়ে ভৰিব নালাগে ফাইন যাৱতীয় নথি নাথাকিলে ফাইন ভৰিব নালাগে বাইক আৰোহীয়ে যেনে পলিউচন বা ইঞ্চুৰেঞ্চ নাই তেনেহ'লে পুলিচে এতিয়াৰ পৰা ফাইন নাকাটে ৱাৰ্ণিং দিব যে আপুনি এইটো কাম অতি সোনকালে কৰক সেইবুলিহে ৱাৰ্ণিং দিবলৈ পাৰিব কিন্তু আপোনাৰ ইঞ্চুৰেঞ্চ নাই বা আপোনাৰ পলিউচন নাই কাগজ পাতি ফেইল হৈছে তেনেহ'লে আপোনাৰ পৰা পুলিচে এতিয়াৰ পৰা ফাইন কাটিব নোৱাৰে এয়া নতুন এছপি আহি আছে হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে যদি আপুনি হেলমেট নিপিন্ধে বা আপুনি মদ খাই যদি গাড়ী চলায় ড্ৰিংকছ কৰি যদি গাড়ী চলায় তেনেহ'লে আপোনাৰ ফাইন কাটিব কিন্তু কাগজ পাতি ফেইল থাকিলে আপোনাক চান্স দিব ৱাৰ্ণিং দিব যে আপুনি অতি সোনকালে কাগজ পাতিখিনি কৰক বা পলিউচনটো কৰি লওক বা ইঞ্চুৰেঞ্চটো কৰি লওক কিন্তু ফাইন কাটিব নোৱাৰে নিয়মটো কেনেকুৱা উলিয়াইছে তলৰ কমেণ্ট বক্সত সকলোৱে এটা এটা কমেণ্ট কৰি জনাব দুই নম্বৰ খবৰটি হৈছে বাম্পাৰ অফাৰ কৃষকে দিব নালাগে বিজুলী বিল নিৰ্বাচনৰ পূৰ্বে মহিলাসকলৰ বাবে এটা ভাল খবৰ মহিলা কৃষকৰ বাবে আহি আছে বিশেষ আঁচনি কৃষিৰ বাবে প্ৰতি হেক্টৰ মাটিত 5,000 টকাৰ বোনাছ ঘোষণা কৰা হৈছে দৰিদ্ৰ পৰিয়ালক বছৰত 3টাকে বিনামূলীয়া ৰন্ধন গেছৰ চিলিণ্ডাৰো দিয়া হ'ব বুলি কৈছে 21ৰ পৰা 60 বছৰীয়া মহিলাক প্ৰতিমাহে দিয়া হ'ব 1500 টকাকৈ পেট্ৰল ডিজেলৰ পৰা 3% ভি এ টি হ্ৰাসৰ সিদ্ধান্ত 10,000 মহিলাক ই ৰিক্সা ক্ৰয়ৰ বাবে দিব ধন নিৰ্বাচনৰ পূৰ্বেই অন্তিমখন বাজেট দাখিল সিন্ধে চৰকাৰৰ নিৰ্বাচনমুখী বাজেটেৰে ভোটাৰক আকৰ্ষণৰ চেষ্টা চৰকাৰৰ 3 নম্বৰ খবৰটি হৈছে প্ৰথমবাৰৰ বাবে সাংবিধানিক পদত ৰাহুল গান্ধী বিৰোধী দলৰ নেতা হিচাপে কি ক্ষমতা লাভ কৰিব ৰাহুল গান্ধীয়ে প্ৰায় 3 দশকৰ ৰাজনৈতিক জীৱনত প্ৰথমবাৰৰ বাবে সাংবিধানিক পদ লাভ কৰিছে ৰাহুল গান্ধীয়ে দীৰ্ঘদিনে সক্ৰিয় ৰাজনীতিত অংশগ্ৰহণ কৰি আহিছে ৰাহুল গান্ধীয়ে ইয়াৰ পূৰ্বে দলৰ সভাপতিৰ পদো লাভ কৰিছিল ৰাহুল গান্ধীয়ে কিন্তু ইয়াৰ পূৰ্বে কেতিয়াও কোনো সাংবিধানিক পদ লাভ কৰা নাই ৰাহুল গান্ধীয়ে দেশৰ অষ্টাদশ লোকসভাৰ সংসদত বিৰোধী দলৰ নেতা ৰাহুল গান্ধী এই পদত কি সুবিধা লাভ কৰিব ৰাহুল গান্ধীয়ে বিৰোধী দলৰ নেতাক কেবিনেট মন্ত্ৰীৰ সমতুল্য বুলি গণ্য কৰা হয় মন্ত্ৰীসকলে চৰকাৰৰ পৰা যিবোৰ সুবিধা পায় সেই সকলো সুবিধা লাভ কৰিব ৰাহুল গান্ধীয়ে সদনৰ সংসদ ভৱনৰ ভিতৰত তেওঁৰ সুকীয়া কাৰ্যালয় থাকিব ইয়াৰোপৰি চি বি আইৰ সঞ্চালক নিৰ্বাচন আয়ুক্ত ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ অধ্যক্ষৰ নিযুক্তি সমিতিত স্থান পাব বিৰোধী দলৰ নেতা ৰাহুল গান্ধীয়ে অৰ্থাৎ সকলো গুৰুত্বপূৰ্ণ কেন্দ্ৰীয় সংস্থাৰ মুৰব্বী নিযুক্তি দিয়াত ৰাহুলৰ কথাই গুৰুত্ব লাভ কৰিব দৰাচলতে সংসদীয় গণতন্ত্ৰত বিৰোধী দলৰ নেতাৰ গুৰুত্ব অপৰিসীম চৰকাৰৰ ভুলবোৰ আঙুলিয়াই দিয়া চৰকাৰক আইন দেখুওৱাটো তেওঁৰ কাম বহুতে অনুভৱ কৰে যে যদি অধ্যক্ষই আঁতৰাই ৰখা হয় তেন্তে প্ৰধানমন্ত্ৰীৰ পিছত লোকসভাত বিৰোধী দলপতি আটাইতকৈ গুৰুত্বপূৰ্ণ ব্যক্তি বিৰোধীৰ কণ্ঠ হিচাপে তেওঁক মানুহৰ সমস্যাৰ বিষয়ে ক'ব লাগিব উল্লেখ্য যে 10 বছৰৰ পাছত কংগ্ৰেছে লোকসভাত বিৰোধী দলপতিৰ পদ লাভ কৰিছে বিৰোধী দলৰ নেতাৰ হ'বলৈ কোনো এটা দলে লোকসভাৰ মুঠ আসনৰ 10% আসনত জয়লাভ কৰিব লাগিব অৰ্থাৎ 55জন সাংসদৰ প্ৰয়োজন হ'ব 2014 আৰু 2019 চনত কংগ্ৰেছে 10% আসন লাভ কৰিবলৈ সক্ষম হোৱা নাছিল কিন্তু এইবাৰ পৰিস্থিতি বেলেগ এইবাৰ কংগ্ৰেছত আছে 99জন সাংসদ
গতিকে এবাৰ শক্তিশালী হ'ব বিৰোধীৰ ভূমিকা, বিৰোধীৰ কথাত গুৰুত্ব দিবলৈ বাধ্য হ'ব শাসকীয় পক্ষ। চাৰি নম্বৰ খবৰটি হৈছে মুষলধাৰ বৰষুণৰ আগজাননী, 13 জিলালৈ সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। ৰাজ্যৰ 13 জিলালৈ মুষলধাৰ বৰষুণৰ আগজাননী, প্ৰচণ্ড বৰষুণৰ লগতে বিজুলী ঢেৰেকণীৰ পূৰ্ণ সম্ভাৱনা। বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী, অহা 3 ঘণ্টাৰ ভিতৰত হ'ব প্ৰচণ্ড বৰষুণ আৰু বজ্ৰপাত। চৰাইদেউ, ধেমাজি, ডিব্ৰুগড়ত বতৰে ল'ব কালৰূপ। কামৰূপ মেট্ৰ, নলবাৰী, বজালী, বাক্সা, বৰপেটা, বঙাইগাঁও, কামৰূপ, কোকৰাঝাৰ, চিৰাং, ধুবুৰীতো বৰষুণ বজ্ৰপাতৰ আগজাননী জাৰি কৰা হৈছে। ইতিমধ্যে ৰাজ্যৰ ভিন্ন প্ৰান্তত আৰম্ভ মুষলধাৰ বৰষুণ। ৰাজ্যৰ 13 জিলালে মুষলধাৰ বৰষুণৰ আগজাননী, প্ৰচণ্ড বৰষুণৰ লগতে বিজুলী ঢেৰেকণীৰ পূৰ্ণ সম্ভাৱনা। বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী। 5 নম্বৰ খবৰটি হৈছে মৰ্মান্তিক, বানে ডুবাইছে সমগ্ৰ ৰাজ্য, কানিভোৰ নৈত উটি গ'ল এজন ব্যক্তি। বানে সংহাৰী ৰূপ ধাৰণ কৰিছে ৰাজ্যত। চিৰাং জিলাৰ চিদলিৰ সমীপৰ মিলনপাৰা গাঁৱৰ কানিভোৰ নৈত আজি বানে সংহাৰী ৰূপ ধাৰণ কৰিছে। জানিব পৰা মতে কানিভোৰ নৈৰ বাঢ়নী পানীৰ সোঁতত এজন খেতিয়ক তথা শ্ৰমিক উটি গৈছে। আজি পুমিলনপাৰা গাঁৱত খেতিপথাৰত কাম কৰি থকা এজন লোকে খাদ্য খাবলৈ কানিভোৰ নৈ পাৰ কৰি আশ্ৰাবাৰীস্থিত নিজ বাসগৃহলৈ যোৱাৰ সময়তে হঠাতেই কানিভোৰ নৈৰ জলস্তৰ বৃদ্ধি পোৱাত পানীৰ সোঁতত উটি যায়। জানিব পৰা মতে সোঁতত উটি যোৱা কৃষকজন বাচুগাঁও আৰক্ষী থানাৰ অন্তৰ্গত আশ্ৰাবাৰী গাঁৱৰ শম্ভুনাথ বসুমতাৰী উৰ্ফে চুম্বলা বসুমতাৰী। শেহতীয়া খবৰটি হৈছে প্ৰসংগ, সাম্প্ৰদায়িক বক্তব্য, মন্ত্ৰী পীযুষ হাজৰিকাক যোৱা 3 বছৰৰ অপৰাধৰ তথ্য বিচাৰিলে বিধায়ক ৰফিকুল ইছলামে। মন্ত্ৰী পীযুষ হাজৰিকাক এইবাৰ উভতি ধৰিলে AIUDFৰ বিধায়ক হাফিজ ৰফিকুল ইছলামে। সামাজিক মাধ্যমযোগে মন্ত্ৰী পীযুষ হাজৰিকাই এটা বিশেষ সম্প্ৰদায়ৰ প্ৰসংগৰে সংখ্যালঘুসকলক লৈ কৰা মন্তব্যৰ তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিধায়ক ৰফিকুল ইছলামে। নিজৰ প্ৰতিক্ৰিয়াত বিধায়কগৰাকীয়ে কয় যে মন্ত্ৰী পীযুষ হাজৰিকাই সামাজিক মাধ্যমযোগে সাংঘাতিক সাম্প্ৰদায়িক বক্তব্য আগবঢ়াইছে। বিজেপিৰ নেতাসকলে অযোধ্যাৰ নিৰ্বাচনী ফলাফলৰ পৰা এতিয়াও শিক্ষা লোৱা নাই বুলি উল্লেখ কৰি তেওঁ কয় যে হিন্দু, মুছলমান আৰু ৰাম মন্দিৰ কৰিও অযোধ্যাৰ আসনত বিজেপিয়ে হাৰিছে। তাত সমাজবাদী পাৰ্টীৰ প্ৰাৰ্থী জয়ী হৈছে। নৰেন্দ্ৰ মোদীয়ে হিন্দু মুছলমান কৰি বাৰাণসী সমষ্টিত মাত্ৰ 1.5 লাখ ভোটত জয়ী হ'বলৈ সক্ষম হৈছে। গতিকে এইবোৰৰ পৰা মন্ত্ৰী পীযুষ হাজৰিকা আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শিক্ষা নল'লে অনাগত দিনত অসমতো তেওঁলোকৰ বিপদ আসন্ন বুলি তেওঁ মন্তব্য কৰিছে। আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে আপোনালোকৰ, তেনেহ'লে আপোনালোকে ভিডিঅ'টো লাইক কৰিব,